আজি বহুদিনৰ মূৰত কুকিং ব্লগ আৰু মই অকণমান বিজি আছিলোঁ সেইকাৰণে ভিডিঅ' বনাব পৰা নাছিলোঁ চ' আজিৰ ভিডিঅ'টো স্পেচিয়েল হয় তাৰ ৰিজনটো হৈছে মই মোক দি পঠিয়াইছিলে ডিব্ৰুগড়ৰ পৰা আমাৰ মাংস স্মক পৰ্ক স্মক চিকেন মাংস ব্ৰেণ্ডৰ নিজৰ ঘৰতে কৰা চ' আজিৰ ভিডিঅ'টো সেইকাৰণে স্পেচিয়েল বুলি কৈছোঁ স্মক পৰ্ক স্মক চিকেনেৰে বনাম আর আপনাদেরকেও কিনিও পাৰিব এই মাংস ব্র্যান্ডের পৰা মই কন্টেক্ট ডিটেইলস তো ডেসক্রিপশনত দি দিম আর ৰিভিউখনতো দি দিম আর এই স্মোক পৰ্কখিনি বনাম মই কচুর লগত কচুর স্টেম কলা কচু দেখাই আছো সো এফালে কচুখিনি কাটি লওঁ এফালে কলা কচু ইয়াৰ নামটো কি কয় নাজানো ভালদৰে এই ঠাৰিখিনি বহুত বেছিও নালাগে সেইকেইডালে হৈ যাব আৰু আমাৰ ঘৰৰ লাও গছজোপা কি হৈছে জাতিলাও চাওক না এইফালে এইটো হেৰি মৰি গৈছে পানী কম হৈছে নে কিয়ে নে দুটামান লাগিছে বাৰু দুটামান মৰিও গৈছে এতিয়া কচু দি বনাব লাগে আৰু আৰু মাংস ব্ৰেণ্ডৰ স্মক পৰ্কখিনি লোকেল হাইজেনিক ফাৰ্ম ফ্ৰেছ হয় আৰু কলা কচুৰ ঠাৰিখিনি কলা বাকলিখিনি এৰুৱাই ল'লোঁ এইখিনি এতিয়া মিহিমিকৈ কাটি ল'ম মাংসৰ লগত বনাবলৈ সোৱাদ অনুসৰি নিমখ হালধি কাটি লোৱা পিঁয়াজ মাংসখিনি যেতিয়া ভাত খাই গৈছে আদা নহৰু খুন্দি লোৱা দি দিছোঁ আদা নহৰু অকণমানে দিছোঁ এতিয়া তেলত পিছত আকৌ দিবগৈ লাগিব কচুখিনি দিয়াৰ পিছত এতিয়া ইয়াতে মিহি মিহিকৈ কাটি লোৱা কচুখিনি কচুখিনি গলি পিনে নোহোৱা হৈ যায় কিন্তু দেখোঁতে সৰহ লাগে বাট গলি যাওঁতে অকণমান হৈ থাকে এতিয়া কচুখিনি গলি যোৱালৈকে ঢাকি ঢাকি ভাজি ল'ম কচুখিনি ভালদৰে সিজিও গৈছে এতিয়া ইয়াতে দি দিম বিলাহী বিলাহীখিনিও অলমষ্ট গলি গৈছে এতিয়া জলকীয়া আদা নহৰু খুন্দি লোৱা ইয়াতে বেলেগ মছলাৰ একো প্ৰয়োজনে নহয় আদা নহৰুখিনি বহুত ধুনীয়া ফ্লেভাৰ আনি দিয়ে আৰু লাগিব জালুক আৰু জলকীয়া জালুকটো অকণমান বেছিকৈ দৰকাৰ হয় আদা নহৰু কেঁচা গোন্ধটো গুচি গৈছে এতিয়া জাষ্ট কচুখিনি অকণমান গলি যাবলৈ পানী অকণমান মই আদা নহৰু খুন্দি থোৱা খুন্দনাটোতে পানীখিনি দি পিনে মিক্স কৰি দিছোঁ পানী জাষ্ট অকণমান খিলাই যাতে কচুখিনি ভালদৰে গলি যায় আৰু একেবাৰে শেষত দিম জালুকৰ গুড়া জালুকটো অকণমান বেছিকৈ জালুক আৰু জলকীয়া জ্বলাকৈ ভাল লাগে খাই এইখিনি এতিয়া ভালদৰে ঢাকি পিনে গলিব দিম অকণমান টাইম পানীখিনি শুকাই গ'ল আৰু তেলো বিৰিঙি আহিছে কচুখিনি অকণমান হেতা দি ভাঙি দিওঁ পৰ্কখিনি ৰেডি হৈ গ'ল নমাই লওঁ এতিয়া বনাব লাগিব চিকেন মাংস ব্ৰেণ্ডৰ স্মক চিকেনো দি পঠিয়াইছিলে আৰু স্মক চিকেনখিনি বনাম এইখিনি পাকচয় নে বক্সয় বুলি কয় পাকচয়ো কয় বক্সয়ো কয় এইখিনি মোক দি পঠিয়াইছিলে চেফ মুনমিছ কিচেনৰ খুৰীয়ে মুনমি খুৰীয়ে মই মুনমি খুৰীয়ে এই পাকচয়ৰ খেতি কৰিছোঁ বুলি কোৱাত মই মানে
দি পঠিয়াব বুলি না ধেমালিকে কৈছিলে খুড়িয়ে বহুত ধুনীয়াকৈ পুলিও দি পঠিয়াইছিল পাতো দি পঠিয়াইছে অলৰেডি আছে সেইখিনি বনাম এতিয়া চিকেন স্মক চিকেনৰ লগত বনাম তাৰপিছত আৰু লেটুস ৰেড কালাৰ লেটুস সো খুড়ি বহুত বহুত থ্যাংক ইউ দি পঠিয়াবৰ বাবে যেতিয়া মই ৰুই থ'ব পাৰিছো সো এতিয়া বনাই লওঁ স্মক চিকেনখিনি আৰু এই মাংস ব্ৰেণ্ডৰ স্মক চিকেনটো চাওক না দেখিব ইমান ভাল লাগিছে এইখিনি টুকুৰা টুকুৰকে কাটি লওঁ নিজৰ সোৱাদ অনুসৰি নিমখ হালধি মাংসখিনি অকণমান ভাজি লৈছোঁ আৰু আমাৰ ঘৰৰ মুৰ্গী পোৱালি পোৱালি দিলে সৰুতে ইমান কিউট লাগে পোৱালিবিলাক অ' এইখিনি ফ্ৰাই হৈ গ'ল কাটি লোৱা বিলাহী তাৰপিছত বেম্বো চুট ফাৰ্মেটিক বেম্বো চুট বেম্বো চুটটো নিজৰ গাৰ্ডেন কৰিব পাৰে কম বেছি মই দিচামুখ দিম আৰু আদা নহৰু জলকীয়া খুন্দি লোৱা অকণমান বেম্বো চুটছ আৰু স্মক চিকেনৰ গোন্ধটো ভালদৰে ওলাই আহিছে এতিয়া ইয়াতে দি দিম পাকচৈখিনি দীঘল দীঘলকৈ পাকচৈখিনি ভালদৰে সিজাই লওঁ পাকচৈখিনি সিজি গৈছে আৰু পানীখিনি শুকাই তেলখিনি চাইনে চাইনে নিগৰি গৈছে একেবাৰে শেষত আদা ৰুকি দিব লাগে তেতিয়া মানে স্মক চিকেন খাই বহুত ভাল লাগে স্মক চিকেনেই হওক পৰ্কেই হওক একেবাৰে শেষত আদা এনেদৰে ৰুকি দিবগৈ লাগে তেতিয়া টেষ্টটো বহুত বেছি ভাল লাগে আৰু আদাখিনি দিয়াৰ পিছত বহুত বেছি টাইম ভাজিব নালাগে জাষ্ট এবাৰমান লৰাই দি ঢাকি ৰাখি দিব লাগে তাৰপিছত আমাৰ ইয়াৰ স্মক চিকেন আৰু বেম্বো চুটছৰ লগত বনোৱা ৰেডি হৈ গ'ল তাৰপিছত আৰু মাংস ব্ৰেণ্ডৰ পৰা মই আৰু 2 কেজি কণজহ অৰ্ডাৰ কৰিছিলোঁ এয়া কণজহা অৰ্গেনিক মাংসৰে হয় মানে ব্ৰেণ্ডটোৰ নাম মাংস চাউলখিনি মই আগতে এবাৰ বনালোঁ এই খুলি থৈ আছে পেকেট বহুত ভাল পালোঁ আৰু এতিয়া আকৌ এইখিনি চাউলে বনাই ল'ম চ' আজিৰ ভিডিঅ'টো মানে গিফ্টেৰে ষ্টাৰ্ট হৈছে ফাৰ্ষ্ট ফুলৰ পৰা তাৰপিছত মাংস আৰু এটা বস্তু আছে মই বহুদিনৰ পৰা এইটো বস্তু দেখুৱাম বুলি ভাবি আছিলোঁ আপোনালোকক বাট দেখুৱাব পৰা নাই এয়া এজন চিনাকি ভাইটিয়ে মোৰ এই ড্ৰয়িংখন আঁকি পিনে মোক দি পঠিয়াইছে কিৰণ হয় তাৰ নামটো সি বহুত ধুনীয়া ধুনীয়া ড্ৰয়িং কৰে চ' আপোনালোকে তাৰ ইউটিউব চেনেলত গৈ চাবগৈ পাৰিব ধুনীয়া ধুনীয়া ড্ৰয়িংবোৰ অকণমান চেহেৰাটো মিলিছে দূৰৰ পৰা আপোনালোকে চাই পিনে ক'ব চেহেৰাটো মিলিছে নে মিলা নাই ভালদৰে স্মক চিকেনত বেম্বো চুটছৰ গোন্ধখিনি ধুনীয়াকৈ আহি গৈছে যে আৰু বেছি ভাল লাগিছে আৰু এয়া আজিৰ স্মক চিকেন আৰু স্মক পৰ্কৰ কাঁহীখন ৰেডি হৈ গ'ল এয়া কণজহা কণজহা চাউলৰ ভাত তাৰপিছত স্মক পৰ্ক কচুৰ লগত আৰু এয়া স্মক চিকেন বেম্বো চুটছ আৰু পাকচৈৰ লগত তাৰপিছত এয়া ভোট জলকীয়া আৰু আখনি চাটনি এয়াও মাংস ব্ৰেণ্ডৰে হয় মই টেষ্ট কৰা নাই এতিয়ালৈ টেষ্ট কৰি পিনে জনাই আছোঁ আপোনালোকক বনাই মেলি হৈ গ'ল এতিয়া টেষ্ট কৰি চাওঁ মাংসটোনো কেনেকুৱা হয় মাংস ব্ৰেণ্ডৰ ত' ফাৰ্ষ্টত স্মক চিকেনটো লেগ পিচটো মই ট্ৰাই কৰোঁ
ठीके आसे आपनलगे माने स्मोक चिकन टू अर्डर करि खाव पारे आरो बनाय खाबो ভাল লাগিব সবৰে নিজৰ নিজৰ ওয়ে থাকে বনোৱাৰ আৰু এতিয়া স্মোক পৰ্ক টু আৰু কোন জহাৰ স্মেলটো মানে জহা চাউলৰ স্মেলটো হকলুয়ে জানে কিমান ভাল হয় স্মেলটো বহুত ধুনিয়া হৈ আছে পৰ্ক টুটো ইনো কচুৰ লগত ভালে লাগে কচুৰ ঠাৰি লগত কলা স্পেশালি কলা কচুৰ মই আগৰ ভিডিঅটো বনাইছিল এটা কলা কচুৰ লগত আজি এগেইন আকৌ বনাইছো मांग एकदम परफेक्ट अपने अर्डर कर खा पड़े और डिब्रुगढ़ मानुखिए तो डिब्रुगढ़ लो पारे और आउट अफ डिब्रुगढ़ नम्बर तो दी मैं इतने अर्डर कर लब मैं पूरा भल पाई सो इतना राइसर ट्राई कर मांग कलर तो सब पूरा धुनिया स्मोक पर्क ये मानने कलर और जो फ्लेवर सीटे मेन है सो इतना राइसर ट्राई लगे कसुखी जहा चाउल पूरा आठा घर अर्गेनिक कण जहा जे मैं जहा चाउल इने खाई कि कण जहा तो फार्ष्ट टाइम आज खासी इन जहा चाउल ये कण जहा तो मैं बहुत सर है जहा चाउल तो और चाउल एकदम सर पूरा मैं दाना निचिना इन मरमलग क्यूट भात तो इन क्यूट थके क्यूट लगे बहुत और भूत जलकिया आखनी चाटनी भूत जलकिया तो ज्वला हम निकी पूरा परफेक्ट डिब्बा तो सर है बट मानने अकते हो गई पूरा लग गल ज्वला अक रेस्ट कर लगे बहुत ज्वला बहुत ज्वला कि टेस्टी आज भूत जलकिया आखनी चाटनी भूत जलकिया ड्राई फिशर लगे चाटनी मुठते आप कन्टेक्ट नम्बर तो कन्टेक्ट कर लगभग जी लगे स्मोक पर्क स्मोक चिकेन और बहुते मोक मेसेजो कर स्मोक चिकेन स्मोक पर्क पा हम निकी सो आपे कन्टेक्ट नम्बर कन्टेक्ट कर लग और दामो बहुत रिजनेबल प्राइस है बहुत बेसि दाम ना चाटनी तो टेस्टी आज बहुत ज्वला है पूरा लग गल मुनमी खुरी आपुनी दी पठवा पाकचय बनालो फाइनली आज बहुत दिन मूरत आरो फर्स्ट टाइम खाई मैं पाकचय लाइ शर निचिन कैसे पाकचय तो हेर निचि लगिले मोर यू बंधा बंधाकबी टाइप लगिले एकदम बंधाकबी नकान लाइ अक बंधाकबी पाखिला सामथिंग अलग तेने टाइप पाल और मैं लास्ट स्मोक चिकेनर जो रेसिपी बनालो सेम रेसिपी आपन स्मोक पर्कर बनाब बहुते टेस्टी लगे एक बार लास्ट आदा अक रुक लगे स्मोक चिकेन खी कंजहार मैं बेम्बो सूट स्मोक चिकेन और जहा चाउल बेस्ट कम्बो मोर बनवा तो तारीफ करा ना मैं मांगखे तारीफ कर बनवा तो अपना निजे बनाय खाई सब तेतिया गम पाबो भाल हय ने बेया हय आरो आजिर रेसिपी किटा जदि साय भाल पाले आजिर भिडिओ शेयर करिबोले नापाहरिबो आरो मांख आपनलके अर्डर करिबोले नापाहरिबो फोन नम्बर तो दिया आसे डेस्क्रिप्शनत दिसु मय स्क्रिनतो दि दिसु डिब्रुगढ़र हय डिब्रुगढ़ लोकेल खिनिया पाबो आरो बाहिरर खिनिये कोरियर सिस्टेम आसे केनेके पठियाय कन्टेक्ट करि लबो चाटनी तो बहुत ज्वला आको अकमान लागि गल सो इतना खा लो टुईटार भर कौन रेसिपी भल लगिले कमेन्ट सेक्शन कमेन्ट कर सो आज भिडियो इमें सामरी आको लग पा नेक्स्ट भिडियोत सकुए भले कुशले थक बाय बाय और कमेन्ट सेक्शन कमेन्ट कर भिडिओ लाइक कर नपहर बाय बाय।